ডাঙৰ খবৰ লৈ আহিছো বিনামূলীয়া বিদ্যুতৰ বাবে শীঘ্ৰে কৰক আবেদন ৰাজ্যত যেতিয়া বিনামূলীয়া বিদ্যুতৰ বাবে আবেদন আৰম্ভ হৈছে বিদ্যুত আপুনি বিক্ৰী কৰিও চৰকাৰৰ পৰা ধন আপুনি ল'ব পাৰিব বিশেষ এটা নম্বৰ মুকলি কৰা হৈছে এটা ফোন কলতে লাভ কৰিব বিনামূলীয়া বিজুলী ক'ত কেনেকৈ আবেদন কৰিব কি ফোন নম্বৰ লৈ আহিছো সবিশেষ আমি জনাছো ডাঙৰ খবৰ এপিডিচিএলৰ তৰফৰ পৰা এখন বিশেষ জাননী জাৰি কৰা হৈছে বিনামূলীয়া বিদ্যুতৰ বাবে শীঘ্ৰে কৰক আবেদন এতিয়াৰে পৰা লাভ কৰিব বিনামূলীয়া বিদ্যুত ৰাজ্যবাসীয়ে এতিয়াৰে পৰা বিনামূলীয়া বিদ্যুৎ লাভ কৰিব আৰু ইতিমধ্যে আৰম্ভ হৈছে আবেদন প্রক্রিয়া মুকলি করা হয়েছে বিশেষ নম্বর দুটাকৈ নম্বর মুকলি করা হয়েছে এটা ফোন কলতে আপুনি সুবিধা লব পাৰিব এক কিলোয়াট লগালে 30,000 টাকা রাজ সাহায্য আপুনি লাভ করব দুই কিলোয়াট যদি লগায় তেতিয়া হলে 60,000 টাকা লাভ করব তিনি কিলোয়াট সোলার লগালে সরকারে দিব 78,000 টাকা আর বিনামূলীয়া বিজুলির লগতে আপুনি করিব পাৰিব উপার্জনক বৃহৎ সুবিধা লৈ অহা হৈছে 300 ইউনিট বিনামূলীয়া বিজুলি আপুনি লাভ করব বিনামূলীয়া বিদ্যুতৰ বাবে কেনেকৈ আবেদন করব আমি সবিশেষ জনাম কিয়নো বিনামূলীয়া বিদ্যুতৰ বাবে পাঁচটাকৈ স্তৰত আবেদন প্রক্রিয়া আপুনি সম্পন্ন করব লাগিব প্রথমে www.apdcl.org বিশেষ ওয়েবসাইটত লগ ইন করক তারপরে পিএম সূর্য ঘরের বাবে বিক্রেতার পঞ্জীয়নত ক্লিক করক পরবর্তী সময়ত এখন প্রপত্র আপুনি লাভ করব সেই প্রপত্র আপুনি পূরণ করে আপনার নাম ঠিকনা মোবাইল নম্বর আপুনি অন্তর্ভুক্ত করব লাগিব ইমেল পান নম্বর জিএসটিআর নম্বর আপুনি পঞ্জীয়ন করক সম্পূর্ণ তথ্য সম্বলিত আবেদন পত্র আপুনি দাখিল করব লাগিব আর অধিক তথ্যর বাবে যোগাযোগ করক দুটাকৈ নম্বর যেহেতু মুকলি করা হয়েছে 1912 আর 7575 999 666 নম্বর আপনি যোগাযোগ করব পারি এই মুহূর্তে ডাঙর খবর লই আছো রাজ্যবাসীর বাবে 300 ইউনিটলৈকে বিনামূল্যে বিদ্যুৎ লাভ করব পারিব সোলার রুফটপ প্যানেলর জড়িয়ে আপনি সুবিধা লব পারিব সোলার রুফটপ প্যানেল লগালে আপনি ধনও লাভ করব রাজ সাহায্য সরকারে প্রদান করব এক কিলোয়াট লগালে 30,000 টাকা আপনি রাজ সাহায্য লাভ করব দুই কিলোয়াট লগালে 60,000 টাকা রাজ সাহায্য আপনি লাভ করব আর তিনি কিলোয়াট সোলার যদি আপনি লগায় সরকারে 78,000 টাকার রাজ সাহায্য আপনার দিব 300 ইউনিটলৈকে বিনামূলীয়া বিদ্যুৎ আপনি যেহেতু লাভ করব 100 ইউনিট যদি আপনি খরচ করে 200 ইউনিট আপনি বিদ্যুৎ বোর্ডক বিক্রি করব পারিব অর্থাৎ রাজ্যত এক বৃহৎ সুবিধা লৈ আহিছে রাজ্য সরকারে প্রধানমন্ত্রীয়ে যেহেতু বৃহৎ ঘোষণা করেছিল নতুন আসনি সোলার রুফটপ প্যানেলর জড়িয়ে দেশৰ কোটি কোটি লোক যেহেতু লাভান্বিত হবলৈ গৈ আছে আৰু ইতিমধ্যে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে বিনামূলীয়া বিদ্যুতৰ বাবে শীঘ্ৰে পঞ্জীয়ন কৰক এই এপিডিচলৰ তৰফৰ পৰা বিশেষ জাননী জাৰি কৰা হৈছে ৰাজ্যবাসীৰ বাবে এতিয়াৰে পৰা বিনামূলীয়া বিদ্যুৎ আপুনি ল'ব পাৰিব এটা ফোন কলতে এই সুবিধা আপুনি ল'ব পাৰিব যদি সবিশেষ জানিব বিচাৰে দুটাকৈ নম্বৰ মুকলি কৰা হৈছে 1912ত আপুনি যোগাযোগ কৰিব পাৰিব অন্যথা আপুনি যোগাযোগ কৰিব পাৰিব 7575 999 666 এই দুটাকৈ নম্বৰ মুকলি কৰা হৈছে এপিডিচিএলৰ তৰফৰ পৰা আমি আপোনালোকক জাননীখন দেখুৱাইছোঁ পঞ্জীয়ন প্ৰক্ৰিয়া সবিস্তাৰে উল্লেখ আছে কেনেকৈ পঞ্জীয়ন কৰিব আমি আপোনালোকক পৰৱৰ্তী সময়ত দেখুৱাম কিন্তু পাঁচটাকৈ স্তৰৰ আপুনি আবেদন প্রক্রিয়া সম্পন্ন করব লাগিব এপিডিসিএলর যে অফিসিয়াল ওয়েবসাইট www.apdcl.org অর্থাৎ অনলাইনের মাধ্যমে আপনি এই আসনের সুবিধা লবলে হলে আবেদন করব লাগিব www.apdcl.org ওয়েবসাইটর আপনি লগ ইন করক তারপরে পিএম সূর্য ঘরের বাবে বিক্রেতার পঞ্জীয়নত ক্লিক করক এক বিশেষ আপনি অপশন দেখিব পিএম সূর্য অর্থাৎ সোলার রুফটপ প্যানেলর এক বিশেষ অপশন দেখিব পরবর্তী সময়ত এখন প্রপত্র আপুনি লাভ করিব অনলাইনের মাধ্যমে এখন বিশেষ আবেদন পত্র আপুনি দেখিব সেই আবেদন পত্রত বিচরা তথ্য সমূহ আপুনি অন্তর্ভুক্ত করব লাগিব তাত নাম আপুনি লিখিব লাগিব শুদ্ধকৈ শুদ্ধ ঠিকনা অর্থাৎ আপুনি কত বসবাস করে শুদ্ধ ঠিকনা স্থায়ী ঠিকনা আপুনি দিব লাগিব মোবাইল নম্বর দিব লাগিব অ্যাক্টিভ মোবাইল নম্বর আপুনি দিব লাগিব ইমেইল আপুনি অন্তর্ভুক্ত করব লাগিব আপনার পান নম্বর আপুনি দিব লাগিব জিএসটিআর নম্বর পঞ্জীয়ন করব লাগিব সম্পূর্ণ তথ্য সম্বলিত আবেদন পত্র আপুনি দাখিল করব লাগিব আর দুটাকৈ নম্বর যেহেতু আমি ইতিমধ্যে আপনার জনাইছো যদি আপুনি এক কিলোয়াটর সোলার লগাই 30,000 টাকা রাজ সাহায্য লাভ করব যিসকলে দুই কিলোয়াটর সোলার লগাব তেওঁলোকে 60,000 টাকা রাজ সাহায্য লাভ করব যেহেতু আসনির বাবে সরকারে রাজ সাহায্য প্রদান করব আর তিনি কিলোয়াটর সোলার লগালে সরকারে 78,000 টাকার রাজ সাহায্য দিব বিনামূলীয়া বিজুলির লগতে আপনি ধনও এতিয়ার উপার্জন করব পাৰিব রাজ্য সরকারে লৈ আহিছে এটা বৃহৎ সুবিধা আর রাজ্যবাসীর বাবে এই মুহূর্তে আমি ডাঙর খবর জনাই আছো এটা ফোন কলতে লাভ করব পাৰিব বিনামূলীয়া বিদ্যুৎ 78,000 টাকালৈকে রাজ সাহায্য আপুনি লব পাৰিব রাজ্যত আৰম্ভ হৈছে বিনামূলীয়া বিজুলির বাবে আবেদন আর কোনে কোনে আবেদন করব কেনেকৈ আবেদন করব আমি আপোনালোকক জনাম কিয়নো এপিডিসিএলর তরফৰ পৰা বিশেষ এখন জাননী জাৰি কৰা হৈছে We'll be right back.
এখন এপিডিসিএলৰ তৰফৰ পৰা এখন বিশেষ জাননী জাৰি কৰা হৈছে সেই জাননীখনত উল্লেখ আছে কেনেকৈ আপুনি আবেদন কৰিব পাঁচটাকৈ স্তৰত যেতিয়া আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব এপিডিসিএলৰ তৰফৰ পৰা বিশেষ জাননী জাৰি কৰা হৈছে আৰু জি হকলে বিনামূলীয়া বিদ্যুৎ লাভ কৰিব বিচাৰিছে হেই লোকসকলৰ বাবে ডাঙৰ খবৰ আমি আপোনালোকক এই বিশেষ নোটিছখন এপিডিসিএলৰ তৰফৰ পৰা যিখন জাৰি কৰা হৈছে নোটিছখন দেখুৱাবলৈ চেষ্টা কৰিম আমি ডেস্কলৈ আহিবলৈ চেষ্টা কৰিম এক বিশেষ জাননী যিহেতু জাৰি কৰা হৈছে এপিডিসিএলৰ তৰফৰ পৰা এইখন জাননী এপিডিসিএলৰ তৰফৰ পৰা গ্ৰাহকৰ বাবে জাৰি কৰিছে অৰ্থাৎ হিতাধিকাৰীৰ বাবে জাৰি কৰিছে যদি চলাৰ ৰুফটপ আঁচনি যদি আপুনি সুবিধা ল'ব বিচাৰে তেতিয়াহ'লে কেনেকৈ আবেদন কৰিব আবেদনৰ স্তৰসমূহ পাঁচটাকৈ স্তৰত আপুনি আবেদন কৰিব লাগিব আৰু ইয়াত ওপৰত উল্লেখ আছে অসম শক্তি বিতৰণ কোম্পানী লিমিটেডৰ তৰফৰ পৰা এই বিশেষ এইখন জাননী জাৰি কৰিছে অসমৰ বাবে পি এম সূৰ্য ঘৰৰ বাবে মুফ্ত বিজুলী যোজনাৰ কাৰণে পঞ্জীয়ন প্ৰক্ৰিয়া বুলি ইয়াত উল্লেখ আছে অৰ্থাৎ মুফ্ত বিজুলী যোজনাৰ কেনেকৈ পঞ্জীয়ন কৰিব এপিডিসিএলে সবিস্তাৰে জনাইছে স্তৰসমূহ বুলি ইয়াত উল্লেখ আছে তাৰ পাছতেই নম্বৰ এক এপিডিসিএলৰ যি অফিচিয়েল ৱেবছাইট www.apdcl.org এই বিশেষ অফিচিয়েল ৱেবছাইটত আপুনি লগ ইন কৰক অৰ্থাৎ এই অফিচিয়েল ৱেবছাইট খোলক দ্বিতীয়তে উল্লেখ আছে বৰ্তমান চলি থকা প্ৰকল্প আৰু আঁচনিসমূহৰ অধীনত পি এম সূৰ্য ঘৰৰ বাবে বিক্ৰেতাৰ পঞ্জীয়নত ক্লিক কৰক www.apdcl.org লগ ইন কৰাৰ পাছতে আপুনি বিক্ৰেতাৰ পঞ্জীয়নত ক্লিক কৰিব লাগিব তিনি নম্বৰতে আছে প্ৰপত্ৰত প্ৰাথমিক বিৱৰণসমূহ যেনে নাম ঠিকনা মোবাইল নম্বৰ ইমেইল পান নম্বৰ জি এছ টি আই এন নম্বৰ আদি আপুনি পঞ্জীয়ন কৰিব লাগিব তাৰ পাছতে চাৰি নম্বৰত উল্লেখ আছে এম এন আৰিৰ আৰ টি এন আঁচনিৰ বাবে বিক্ৰেতাৰ তালিকাভুক্ত অধিসূচনাৰ অধীনত এপিডিসিএলৰ ৱেবছাইট উপলব্ধ অধিসূচনা নাম্বাৰ এপিডিসিএল চি জি এম এন আৰ ই এটা বিশেষ নাম্বাৰ ইয়াত উল্লেখ কৰা হৈছে এই অনুযায়ী নিম্নলিখিত নথিপত্ৰসমূহ আপলোড কৰিবলৈ লগ ইন কৰক অৰ্থাৎ যি নথিপত্ৰ আবেদন পত্ৰত বিচৰা হৈছে সেই নথিপত্ৰসমূহ অনলাইনৰ মাধ্যমেৰে আপুনি আপলোড কৰিব লাগিব আৰু পাঁচ নম্বৰতে আছে আবেদন পত্ৰ দাখিল কৰক অৰ্থাৎ আবেদন পত্ৰ পূৰণ কৰাৰ পাছত ছাবমিট অপশ্যনত আপুনি ক্লিক কৰিব লাগিব আবেদন যেতিয়া কৰিব তাৰ পাছতেই কিন্তু চৰকাৰৰ বিনামূলীয়া বিদ্যুৎ লাভ কৰিব কেৱল বিনামূলীয়া বিদ্যুতেই নহয় বিদ্যুৎ বিক্ৰী কৰি আপুনি ধনো ল'ব পাৰিব বিস্তৃত বিৱৰণৰ বাবে তলত উল্লেখ আছে যে অনুগ্ৰহ কৰি এপিডিসিএল www.apdcl.org চাবলৈ বিশেষ অনুৰোধ জনোৱা হৈছে আৰু আমি আপোনালোকক দেখুৱাম এই তলত এটা ফোন নম্বৰ উল্লেখ কৰা হৈছে আমি আপোনালোকক সেই ফোন নম্বৰটো দেখুৱাবলৈ চেষ্টা কৰিম 7575999666 এইটো ফোন নম্বৰ আৰু দ্বিতীয়টো হৈছে 1912 নম্বৰ মুকলি কৰা হৈছে এপিডিসিএলৰ তৰফৰ পৰা এপিডিসিএল www.apdcl.org এই বিশেষ ৱেবছাইট মুকলি কৰা হৈছে গতিকে যদি আপুনি আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে শীঘ্ৰে আবেদন কৰক ইতিমধ্যে পঞ্জীয়ন প্ৰক্ৰিয়া আৰম্ভ হৈছে বিনামূলীয়া বিদ্যুতৰ বাবে আৰু আমি আপোনালোকক আবেদন পত্ৰখন দেখুৱাইছোঁ এইখন আবেদন পত্ৰৰ জৰিয়তে আপুনি বিনামূলীয়া এনেকৈ আবেদন কৰিলে বিনামূলীয়া বিদ্যুৎ লাভ কৰিব পাৰিব এপিডিসিএলৰ তৰফৰ পৰা বিশেষ এটা নম্বৰো মুকলি কৰা হৈছে আৰু সেই নম্বৰৰ জৰিয়তে আপুনি ফোন কৰি এটা ফোন কলতে এই সুবিধা আপুনি ল'ব পাৰিব বিদ্যুতৰ বাবে বিনামূলীয়া বিদ্যুতৰ বাবে শীঘ্ৰে আবেদন কৰক এতিয়াৰে পৰা যিহেতু বিনামূলীয়া বিদ্যুৎ আপুনি লাভ কৰিব পাৰিব আৰম্ভ হৈছে আবেদন প্ৰক্ৰিয়া ৰাজ্যবাসীৰ বাবে আবেদন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে মুকলি কৰা হৈছে এটা বিশেষ নম্বৰ দুটাকৈ নম্বৰ মুকলি কৰা হৈছে এক কিলোৱাট যদি আপুনি লগায় তেতিয়াহ'লে 30,000 টকা ৰাজ সাহাৰ্য লাভ কৰিব দুই কিলোৱাট যদি আপুনি চ'লাৰ লগায় তেতিয়াহ'লে 60,000 টকা ৰাজ সাহাৰ্য লাভ কৰিব তিনি কিলোৱাটৰ চ'লাৰ লগালে চৰকাৰে 78,000 টকা ৰাজ সাহাৰ্য প্ৰদান কৰিব বিনামূলীয়া বিজুলীৰ লগতে যিহেতু আপুনি উপাৰ্জন কৰিব পাৰিব 300 ইউনিট বিজুলী বিনামূলীয়াকৈ আপুনি লাভ কৰিব বিনামূলীয়া বিদ্যুতৰ বাবে কেনেদৰে আবেদন কৰিব ইতিমধ্যে আমি জনাইছোঁ পাঁচটাকৈ স্তৰৰ আবেদন প্ৰক্ৰিয়া আপুনি সম্পন্ন কৰিব লাগিব আৰু সেই নম্বৰ দুটা হৈছে 1912 আৰু আনটো হৈছে 7575999666 নম্বৰ এই দুটাকৈ নম্বৰত ফোন কৰি আপুনি চৰকাৰৰ এই বৃহৎ আঁচনিৰ সুবিধা লাভ কৰিব পাৰিব আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো জনাইছে যে ৰাজ্যবাসীয়ে 300 ইউনিটলৈকে বিনামূলীয়া বিদ্যুৎ লাভ কৰিব পাৰিব আৰু এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে ডাঙৰ খবৰ যিহেতু আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে যদি আপুনি আবেদন কৰা নাই বিনামূলীয়া বিদ্যুতৰ বাবে আপুনি আবেদন কৰক আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে এপিডিসিএলৰ তৰফৰ পৰা বিশেষ জাননী জাৰি কৰা হৈছে জৰুৰী জাননী জাৰি কৰা হৈছে সেই সময়সীমা উকলি নোযোৱাৰ পূৰ্বে আপুনি আবেদন কৰক অন্যথা আপুনি বিনামূলীয়া বিদ্যুৎ লাভ কৰিব নোৱাৰিব ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এই ঘোষণা কৰা হৈছে কেন্দ্ৰীয় চৰকাৰে অৰ্থাৎ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশবাসীৰ বাবে এক বৃহৎ আঁচনি হাতত লৈছে যি আঁচনিৰ জৰিয়তে দেশৰ কোটি কোটি লোক লাভান্বিত হ'ব বুলি প্ৰধানমন্ত্ৰীয়ে জনাইছে চ'লাৰ ৰুফটপৰ জৰিয়তে
আপোনালোকে 300 ইউনিট পর্যন্ত বিনামূলীয়া বিদ্যুৎ লাভ করিব পারিব 100 ইউনিট যদি আপুনি ব্যবহার করে তেতিয়া হলে 200 ইউনিট আপুনি শক্তি বিভাগক বিক্রি করে তারপর আপুনি ধন লব পারিব কেবল বিনামূলীয়া বিদ্যুতই নহয় আপুনি ধনও লব পারিব প্রধানমন্ত্রী নরেন্দ্র মোদী ইতিমধ্যে ঘোষণা করার পাছতে রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় বিনামূলীয়া বিদ্যুতক লৈ বৃহৎ মন্তব্য করেছে এই আসনের জৰিয়তে দেখৰ কোটি কোটি লোকৰ লগতে অসমৰ লোকসকলে আসনৰ সুবিধা লব পাৰিব সোলাৰ ৰুফটপৰ জৰিয়তে আপুনি বিনামূলীয়া বিদ্যুতৰ লগতে আপুনি ধন উপার্জন কৰিব পাৰিব আৰু ইতিমধ্যে এপিডিসিএলৰ তৰফৰ পৰা জৰুৰী জাননী জাৰি কৰা হৈছে সেই সময়সীমা উকলি নোযোৱাৰ পূৰ্বে আপুনি আবেদন কৰিব লাগিব আবেদন নকৰিলে কিন্তু সোলাৰ ৰুফটপ আপুনি লাভ নকৰিব যিসকল যোগ্য যিসকল হিতাধিকাৰী আবেদন কৰিব তেওঁলোকৰ ভিতৰত যোগ্য হিতাধিকাৰী তালিকা বাছনি কৰা হ'ব তাৰ পাছতে আপুনি সোলাৰ ৰুফটপ লাভ কৰিব আৰু যেতিয়া ৰাজ সাহায্য আপুনি লাভ কৰিব ইতিমধ্যে আমি জনাইছো 1 কিলোৱাটৰ সোলাৰ লগালে 30000 টকা 2 কিলোৱাটৰ যদি সোলাৰ লগায় 60000 টকা ৰাজ সাহায্য লাভ কৰিব আৰু 3 কিলোৱাটৰ সোলাৰ লগালে 78000 টকা লৈকে ৰাজ সাহায্য আপুনি লাভ কৰিব পাৰিব